আচ্ছা একচুৱেলি যিটো একচুৱেল নিউজ হয় তেওঁ ইয়াতে আই ভি এফ ট্ৰিটমেণ্টহে কৰিছিলে কিন্তু 2019 চনত তেওঁ আই ভি এফ ট্ৰিটমেণ্ট কৰিছিলে কিন্তু 2019 চনত আৰু 19 চনতে তেওঁ আই ভি এফ ট্ৰিটমেণ্ট কৰাৰ পিছত তেওঁ ফেইলৰ হ'ল। তাৰপিছত আমাৰ লগত একো কোনো ধৰণৰ যোগাযোগ নাই আৰু যিটো এটা ৰিউমাৰ ওলাইছে যে ইয়াৰ পৰা বেবী লোৱা বুলি পেলাই একচুৱেলি ইয়াৰ পৰা বেবী লোৱাই নাই কাৰণ 2019 চনৰ পিছত তেওঁ আমাৰ লগত কোনো ধৰণৰ যোগাযোগ কৰা নাই, ট্ৰিটমেণ্টো একো কৰা নাই আৰু আমাৰ ইয়াতে তেনেকুৱা ধৰণৰ একো হেৰিও নাই যে বেবী আমি কিবা চোৱাইপ কৰোঁ বা কিবা কৰোঁ, সেইবোৰ আমাৰ লগত একো কৰা নাই। একচুৱেলি আই ভি এফ ট্ৰিটমেণ্টটো এনেকুৱা পেচেণ্ট লৈ বেলেগ বেলেগ হয়, কিছুমানৰ 6 মাহ লাগে, কিছুমানৰ 1 বছৰো লাগিব পাৰে। চ' নিৰ্ধাৰিত এনেকুৱা নাই যে এদিন বা দুদিন বা 1 মাহ কৰি পেলাই বন্ধ কৰিলে বুলি। তেওঁ আই ভি এফ কৰিছিলে সঁচা, কিন্তু আই ভি এফৰ যেতিয়া ৰিজাল্ট তেওঁ ফ্ৰুটফুল নহ'ল, তেওঁ ছাকচেছ নহ'ল, তাৰপিছত তেওঁ আমাৰ লগত আৰু কোনো ধৰণৰ যোগাযোগ কৰা নাই। একচুৱেলি আপোনালোকে যদি ক্লিপটো ভালকৈ মন কৰে, যদি ভালকৈ মন কৰে তাতে তেওঁ আপোনালোকে নিজে গম পাব, তাতে একচুৱেলি গোটেই তথ্যটো ওলায়েই আছে। কিন্তু তথাপিও কওঁ তেনেকুৱা ধৰণৰ কোনো ইয়াৰ পৰা সন্তান নিয়া, শিশু নিয়া তেনেকুৱা ধৰণৰ একো হোৱা নাই, আজিলৈকেই হোৱা নাই আৰু তেখেতেতো কৰাই নাই। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।